দড়াই হেনু কইনা সাবলে জুয়াই নাছিল তেনে হলে কিয় মন্ডপৰ পৰা পুনে পুনে পালে গৈ থানা বাইকৰ বাবে হল হেনু লটি ঘটি কোনে চাইছে আমাৰ দিদি কোনে চাইছে আমাৰ দিদি আটক দড়া কইনা হহ কাজী এই ফটোখন চাওক বুজাই দিছো কি এই ঘটনা এওঁ কাজী সন্মুখত দড়া দড়াৰ বয়স 32 সন্তান তিনিটা ধুনীয়াকৈ বিয়া চলি আছিল নিকা হৌ বিয়াৰ পাছত ঘৰলৈ নিব কইনা তেনেতে গোপন পুত্ৰৰ পংখেদি মাছনিখা বিবাহস্থলীত উপস্থিত গোলকগঞ্জ আৰক্ষী দুই সন্তানৰ পিতৃ বাল্য বিবাহ কৰিবলৈ গৈ হল ৰঙাঘৰৰ আৰোহী আপনি নাজানে বাল্য বিবাহ আইনগত দোষনীয় জানো স্যার মই যোৱা নাই তাৰমানে ছোৱালী হিচাপে মই যোৱা নাই কোনে চাইছে আমাৰ দিদি আমাৰ দিদি দৰাৰ লগতে কাজী পৰিল জালত থানা পাই কাজীৰ সলনি হ'ল ভাষ্য তেওঁ বিয়া কৰাই দিয়া নাই হেনো এনে সামাজিক কাম কাজহে কৰে আপুনি বিয়া পৰাইছে নেকি কৰোৱা নাই ছাৰ ভিডিঅ' দেখা হৈছে আপুনি বিয়াখন কৰাই আছিল আপুনি কি কাজীৰ কাম কৰে সামাজিক ইনামতি কৰোঁ এই সমাজৰ কামটো কৰোঁ ছোৱালীগৰাকীৰ বয়স আগৰ পৰা নাজানে নাজানে তেওঁলোকে কৈছে মেচুৰত হৈছে ছোৱালীজনৰ বয়স 24 বুলি কৈছে আৰু ল'ৰাজনৰ বয়স 31 বুলি কৈছে ডকুমেণ্ট দেখা নাই আপুনি না তাতে গৈছোঁ তেওঁলোকে দেখা নাই আমাক দেখুৱাবলৈ দিয়া নাই বিয়া দিলেতো এইবিলাক ডকুমেণ্ট লাগে চাইছোঁ তাক কৈছোঁ আৰু যে আমাক ডকুমেণ্ট দিয়া তেওঁলোকে দিয়া নাই যাৰ কাৰণে আমি তাৰ এড্ৰেছটো লিখা নাই 13 বছৰীয়া কন্যা বিয়া পাতিবলৈ গৈ দুই পক্ষৰ হ'ল লটি ঘটি ইফালে ৰাজ্যত চলি আছে বাল্য বিবাহ অভিযান তাৰে মাজত ৰঙাঘৰৰ নতুন আলহী হ'ল দৰা গোলকগঞ্জৰ পৰা কাজী ফিৰোজ আলমৰ ৰিপৰ্ট টাইমিং